গুৱাহাটীৰ স্পাকাণ্ডত জড়িত আন এগৰাকী অভিযুক্তক আটক কৰা হৈছে। যোৰহাটৰ পৰা আটক কৰা হৈছে পল্লৱী কলিতা নামৰ এগৰাকী যুৱতী। গুৱাহাটীৰ ক্ৰাইম ব্ৰাঞ্চে আটক কৰিছে যুৱতীগৰাকীক দেহ ব্যৱসায় মানৱ সৰবৰাহৰ অভিযোগত। আৰক্ষীয়ে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে ছয়জনক। জানমণি দাস, শিল্পা চাংমাই, মিলি সিনহা, উষা দৈমাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। পাখী দাস, চিন্ময় শৰ্মা, তন্ময় দাসকো গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে। আকৌ এবাৰ উল্লেখ কৰিছোঁ, এই মুহূৰ্তত এটা খবৰ আহিছে, গুৱাহাটীৰ স্পাকাণ্ডত জড়িত আন এগৰাকী অভিযুক্তক আটক কৰা হৈছে। যোৰহাটৰ পৰা আটক কৰা হৈছে পল্লৱী কলিতা নামৰ এগৰাকী যুৱতী। গুৱাহাটীৰ ক্ৰাইম ব্ৰাঞ্চে আটক কৰিছে যুৱতীগৰাকীক দেহ ব্যৱসায় মানৱ সৰবৰাহৰ অভিযোগত। আৰক্ষীয়ে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে ছয়জনক। জানমণি দাস, শিল্পা চাংমাই, মিলি সিনহা, উষা দৈমাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। ইফালে পাহি দাস, চিন্ময় শৰ্মা আৰু তন্ময় দাসকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। সবিশেষ তথ্যৰ বাবে এই মুহূৰ্তত ফোন যোগে সংযুক্ত হৈছোঁ সন্তি দাসৰ সৈতে। সন্তি, যিহেতু গুৱাহাটীৰ স্পাকাণ্ডত জড়িত আন এগৰাকী অভিযুক্তক আটক কৰা হৈছে, যোৰহাটৰ পৰা আটক কৰা হৈছে পল্লৱী কলিতা নামৰ এই যুৱতীগৰাকীক, যিগৰাকী যুৱতী দেহ ব্যৱসায় মানৱ সৰবৰাহৰ সৈতে জড়িত থকাৰ অভিযোগ উত্থাপিত হৈছে। আমি সন্তিৰ সৈতে সংযোগ স্থাপন কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছোঁ আৰু কিছু তথ্য আপোনালোকক জনাইছোঁ। গুৱাহাটীৰ যিসমূহ স্পা আছে, সেই স্পাত দেহ ব্যৱসায় চলাবলৈ এক অভিযোগ আছিল আৰু সেই অভিযোগৰ ভিত্তিতে ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাই ছয়জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আমি পুনৰ সন্তিৰ সৈতে যিহেতু সংযোগ স্থাপন কৰিছোঁ, সন্তি আপোনাৰ কাষলৈ গৈছোঁ। গুৱাহাটীৰ স্পাকাণ্ডত জড়িত আন এগৰাকীক ইতিমধ্যে আটক কৰা হৈছে আৰু তেওঁ হৈছে পল্লৱী কলিতা। দেহ ব্যৱসায়ৰ সৈতে জড়িত বা নাৰী সৰবৰাহৰ সৈতে জড়িত আছিল পল্লৱী কলিতা নামৰ এই যুৱতীগৰাকী। সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছোঁ আৰু কোন কোন জালত পৰাৰ সম্ভাৱনা আছে, আৰক্ষীয়ে কেনেধৰণে তদন্ত প্ৰক্ৰিয়াটো আগবঢ়াই নিছে, সবিশেষ আপোনাৰ পৰা জানিম সন্তি। হয় হয় পাৰ্থ, ইতিমধ্যে যোৱাকালি দিনটোত ছয়জনকৈ তাৰে চাৰিজনী যুৱতী আৰু দুজন যুৱক আছে, এইজন তেওঁলোকক আটক কৰিছিল ক্ৰাইম ব্ৰাঞ্চ আৰু মহিলা যি আৰক্ষী আছে তেওঁলোকে। ইতিমধ্যে তেওঁলোকৰ স্বীকাৰৰ ভিত্তিতে যোৱা নিশা যোৰহাটৰ পৰা এগৰাকী যুৱতী পল্লৱী কলিতা, তেওঁ এই স্পাৰ লগত জড়িত বুলি তেওঁলোক আটক কৰিছে। তেওঁ ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। তেওঁ মহিলা যি পানবজাৰ মহিলা থানা আছে, তেওঁ ইতিমধ্যে তেওঁক যোৰহাটৰ পৰা লৈ অনা হৈছে। তেওঁক ইতিমধ্যে তেওঁ এই থানাখনতে ইতিমধ্যে ৰখা হৈছে আৰু তেওঁক হয়তো সোধপোছ কৰিব। সোধপোছ কৰাৰ পিছত আৰু কোনোবা নতুন লোক জড়িত থাকে বা নতুন কোনোবা লোক থাকে তালৈ লক্ষ্য কৰি তেওঁলোকে অভিযান চলাব। আৰু এইটো যোৱাকালিও মোক কৈছিলে যে অভিযান এটা চলাব ক্ৰাইম ব্ৰাঞ্চে। তাৰ পৰিলক্ষিত যোৱাকালি নিশা যোৰহাটৰ পৰা এই পল্লৱী কলিতা বুলি যিগৰাকী যুৱতী তেওঁক আটক কৰিবলৈ কম হৈছে ক্ৰাইম ব্ৰাঞ্চ আৰু মহিলা থানা পাৰ্থ। সন্তি, বিভিন্ন সময়ত আচলতে অভিযোগ উত্থাপিত হয় এইসমূহ বিউটি পাৰ্লাৰ বা স্পাত এনেধৰণৰ নাৰী দেহৰ ব্যৱসায় চলে, আনকি বিভিন্ন সময়ত অভিযানো চলায় আৰক্ষীয়ে হওক বা তদন্তকাৰী গোটবোৰে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছিল। এইবাৰ কথাটো পোহৰলৈ আহিছে বা এইবাৰ খবৰটো অধিক পোহৰলৈ আহিছে। এতিয়া কথাটো হ'ল, আৰু যিবোৰ বিউটি পাৰ্লাৰ আছে বা স্পা আছে এইবোৰতো যে এনেধৰণৰ ঘটনা সংঘটিত হোৱা নাই সেয়া নুই কৰিব নোৱাৰি। যেনেধৰণৰ ঘটনা সংঘটিত গৈ আছে সেই ঘটনাবোৰৰ পৰা আচলতে অনুমান কৰিব পাৰি। এতিয়া কথাটো হ'ল, আৰক্ষী বা ক্ৰাইম ব্ৰাঞ্চে বাকীসমূহ স্পা, বাকীসমূহ বিউটি পাৰ্লাৰৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব, কেনেধৰণে তৎপৰতা গ্ৰহণ কৰিব, কিবা নতুন নীতি নিৰ্দেশনা জাৰি কৰা হ'ব পাৰে নেকি? যদিও বা পূৰ্বে নীতি নিৰ্দেশনা জাৰি কৰা হৈছিল কিন্তু সেয়া স্পাবোৰে মানি নলয় বা বিউটি পাৰ্লাৰে মানি নলয়, তেওঁলোকে বিভিন্ন অজুহাত দেখুৱাই আনকি সংবাদমেল পৰ্যন্ত সম্বোধন কৰিছিল। এতিয়া কেনেধৰণে তৎপৰ হ'ব আৰক্ষী ক্ৰাইম ব্ৰাঞ্চ? হয় পাৰ্থ, ক'ব লাগিব যে ইয়াৰ পূৰ্বে এনেকুৱা ধৰণৰ ঘটনা কেইবাবাৰো হৈছে গুৱাহাটী মহানগৰীত। যদি আমি যিটো ৰাজভৱনৰ মুখত ওচৰতে সমীপত এখন পালত তেনেকে জি এম চি এফৰ অভিযান চলাইছিল, তাৰপিছত হয়তো কেইদিনৰ কাৰণে এই কথাখিনি সাম কাটিছিল। তাৰ পৰৱৰ্তী সময়ত দেখা গৈছে যে বহু স্পাত এই এনেধৰণৰ যি নাৰী দেহ চলে, এই নাৰী দেহ চলি থাকে আৰু তাৰ আৰক্ষী অভিযান চলাই কেইদিনমান সেই বস্তুটো নাইকিয়া হৈ যায়, কিন্তু তাৰপিছত আকৌ পুনৰ আৰম্ভ হয়। ঠিক তেনেদৰে এই এজন কমপ্লেইনৰ ভিত্তিত পানবজাৰ মহিলাখনত কমপ্লেইন দিছে, তাৰ ভিত্তিতে ক্ৰাইম ব্ৰাঞ্চ আৰু মহিলা আৰক্ষীয়ে অভিযান চলাই প্ৰায় বিশজনকৈ লোক যুৱতী বা যুৱকক আটক কৰিছিল। তাৰ পৰিৱেশত প্ৰায় ছজনক যোৱাকালি দিনটোত ৰখা হ'ল। তাৰ পৰিৱেশত আৰু যদি তেওঁলোকৰ তথ্য ভিত্তিত আজি বা যোৰহাটৰ পৰা এগৰাকী যুৱতীক আটক কৰিছিল। এইদৰে এই যি যি স্পাসকলৰ পালত বা স্পাত যিসকলে কাম কৰে তেনেদৰে এইদৰেই
তেওঁলোকে নিজৰ যি কৰ্ম চলাই যায় আছে বা নাইবে নাইবে চলাই যায় আছে এনেদৰে আৰু হয়তো আৰক্ষী এই পৰৱৰ্তী সময়ত ইয়াতকৈ আৰু অধিক জোৰদাৰ অভিযান কৰাৰ সম্ভাৱনা আছে তাকে সন্তি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ